নং কাংখাম দি মই আজি আপোনালোকক ছবিৰ সহায়েৰে মই আপোনালোকক শিকাবলৈ চেষ্টা কৰিম। ষ্টেটিউন থাকিব আৰু মোৰ চেনেলটো হ'লে নতুন ভিউৰ হয় যদি আপুনি প্লিজ চেনেলটোত লাইক আৰু ছাবস্ক্ৰাইব লগতে কমেণ্ট কৰি ক'বলৈ নাপাহৰিব মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পাইছে আৰু মোৰ শিকোৱা পদ্ধতিবোৰ মই আপোনালোকক যি যেনেকৈ শিকাইছোঁ শিকোৱা পদ্ধতিটো কেনেকুৱা পাইছে আপোনালোকে মোক কমেণ্ট কৰি ক'বলৈ নাপাহৰিব। আৰু এষাৰ দুষাৰকৈ অসমীয়াত বা আপুনি যোনটো ভাষাত কথা বেছিকৈ কমিউনিকেট বেছিকৈ পাতে সেই ভাষাটোৰ লগত এষাৰ দুষাৰকৈ যদিহে আপুনি কাটিবলৈ চেষ্টা কৰে সেই শব্দবোৰ যোনখিনি শব্দ মই শিকাই আছোঁ আপোনালোকক সেই শব্দবোৰ যদি পাতিবলৈ চেষ্টা কৰে নিশ্চয় আপোনালোকৰ যেতিয়া বাক্য এটা সাজোতে তাইয়ে যেতিয়া বাক্য এটা সাজিবলৈ যাব আপোনালোকে সহজ হৈ পৰিব। সেইকাৰণে পৰাপক্ষত আপোনালোকে চেষ্টা কৰিব যে যেতিয়া কাৰোবাৰ লগত কথা পাতে এষাৰ দুষাৰকৈ ক'বলৈ চেষ্টা কৰিব, পোনপ্ৰথমতে বাক্য সাজিবলৈ চেষ্টা নকৰিব, এষাৰ দুষাৰকৈ কৈ যাব, পাছতকৈ বাক্য সাজিবলৈ নিচেই সহজ হৈ পৰিব। আহকচোন তেন্তে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম ছবিখন ছবিটো চাই যাব, ছবিটো হ'ল ফুল, ফুলক বকজা বুলি কোৱা হয়। আৰু কৈছোঁ বকজা, আকৌ কৈছোঁ বকজা, সৰহকৈ ক'লে ক'ম বকজা, বকজা মানে ফুল। নেক্সটটো হ'ল চকীখনক, চকীখনক কয় টি নাং, আকৌ কৈছোঁ টি নাং, সৰহকৈ ক'লে ক'ম এনেকৈ টি নাং। নেক্সটটো হ'ল গিলাচ, গিলাচটো কয় কক, আকৌ কৈছোঁ কক, সৰহকৈ ক'লে ক'ম কক। নেক্সটটো হ'ল পেঞ্চিল বা কলম, মাই টেম, আকৌ কৈছোঁ মাই টেম, সৰহকৈ ক'লে ক'ম মাই টেম, মাই টেম মানে কলম বা পেঞ্চিল। কিতাপখনক কোৱা হয় পাপ, আৰু যদি পুথিখনক কওঁ আমি পুথি, পুথিক ক'লে লিক বুলি ক'ম আৰু কিতাপক পাপ বুলি ক'ম, আৰু কৈছোঁ পাপ, সৰহকৈ ক'লে ক'ম পাপ। চোলাক ক'ম চু, আৰু কৈছোঁ চু, সৰহকৈ ক'লে ক'ম চু, যিহেতু দীঘল চোলা, দীঘল চোলা চু সেন যাও, দীঘল চোলা, যদি হাফ চোলা হয় চু সেন লট, লট মানে চুটি, যাও মানে দীঘল, চু সেন যাও, চু সেন লট, ধৰিছেনে বাৰু। সেই আজি সেই ভিডিঅ'টো ইমানেই আছিলে, আশা কৰিলোঁ যে এই ভিডিঅ' যোগেৰে কেইটামান তাইৰ শব্দ কেইটামান শিকিলে। অহা নেক্সট ভিডিঅ'ত আকৌ এটা নতুন বিষয় লৈ আপোনালোকৰ মাজত উপস্থিত হ'মহি। মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পাইছে আপোনালোকৰ, মই যেনেকৈ আগবঢ়াইছোঁ শিকোৱা পদ্ধতিটো কেনেকুৱা পাইছে যদি ভাল পাইছে তলত কমেণ্ট কৰি ক'ব ভাল হৈছে, মই এনেধৰণে যদি আপোনালোকে ভাল পাইছে মই এনেধৰণে আগবাঢ়ি যাম, ছবি দেখুৱাই নতুবা যিকোনো বস্তু দেখুৱাই পিনে যোনটো বস্তু মই শিকাম, শব্দ যোনটো ওপৰত শিকাম সেই বস্তু দেখুৱাই মই আপোনালোকক শিকাবলৈ চেষ্টা কৰি যাম। সেই আজিলৈ সিমানেই আছিলে, আশা কৰিলোঁ যে এই যোগেৰে অলপ হ'লেও শিকিব। অহা নেক্সট ভিডিঅ'ত এটা নতুন বিষয় লৈ আকৌ আপোনালোকৰ মাজত উপস্থিত হ'মি। তেতিয়ালৈকে সকলোকে গুড বাই, গুড বাই, গুড নাইট আৰু শুভ চাওক।